নমস্কাৰ বন্ধু বান্ধৱীসকল, স্তুতি গোস্বামী নামৰ ইউটিউব চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ ছাগলী মাংসৰ এটা ৰেচিপি। এই মাংসখিনি মই ৰান্ধিছোঁ অমিতা দি, আৰু ভিডিঅ'টো চাই ভাল পাব বুলি আপোনালোকে আশা কৰিলোঁ। আৰু যদি মোৰ ৰেচিপিসমূহ চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কমেণ্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিব বুলিও আশা কৰিলোঁ। তেন্তে বেছি দেৰি নকৰোঁ, আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইয়াত আছে ছাগলী মাংস আধা কেজি, তাৰ অমিতা লৈছোঁ আৰু ইয়াৰে মই আধা ফাল ব্যৱহাৰ কৰিম। এতিয়া প্ৰথমে মই ছাগলী মাংসখিনি মেৰিনেট কৰি ল'ম। ইয়াতে মই দিছোঁ খুন্দনাত খুন্দি লোৱা আদা আৰু নহৰু, হালধি দিলোঁ এচামুচ, এচামুচ ধনিয়া গুড়ি, এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, এচামুচ জালুকৰ গুড়ি আৰু দুচামুচ দৈ। এই দৈখিনি ঘৰতে বনোৱা দৈ হয়। ইয়াতে মই চামুচ যি দুখন লৈছোঁ তাৰে সৰু চামুচখনত এচামুচ হ'লে ডাঙৰ চামুচখনত দুচামুচ হয়। আৰু এতিয়া মই গোটেইখিনি ভালদৰে সানি ল'ম। আৰু এইখিনি মেৰিনেট হ'বলৈ প্ৰায় দুঘণ্টামান ৰাখিলে ভাল, কিন্তু মোৰ ইমানটো সময় নাছিলে, মই 15 মিনিটমানহে ৰখা হ'ল। আৰু গোটেইখিনি ভালদৰে সানি লৈ মই এইখিনি 15 মিনিটমানৰ কাৰণে ঢাকি ৰাখিলোঁ। আঞ্জাখিনিৰ কাৰণে 3টা মিডিয়াম চাইজৰ পিঁয়াজ এনেকৈ কাটি লৈছোঁ, 2টা আলু কাটি ল'লোঁ আৰু অমিতাৰ এফালো কাটি ল'লোঁ। এতিয়া মই এটা মছলাৰ পেষ্ট বনাই ল'ম। দিছোঁ এচামুচ মিট মছলা আৰু 1.5 চামুচ দিছোঁ জিৰা পাউডাৰ, আৰু সেইখিনি মই পানী দি এটা ঘোল বনাই ল'ম। এতিয়া এখন কেৰাহী গেছৰ ওপৰত তুলি গৰম হোৱাত তাতে মই দিছোঁ অলপ মিঠাতেল, আৰু তেলখিনি গৰম হোৱাত ইয়াতে দিছোঁ 1/2 চামুচ চেনি। এতিয়া ইয়াতে মই দিম 2টা ইলাচি আৰু 2টা লং। তাৰপাছত দিলোঁ ইয়াতে কাটি থোৱা পিঁয়াজখিনি, আৰু পিঁয়াজখিনি মই অলপ ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। গেছৰ ফ্লেমটো মই হাইতে ৰাখিছোঁ। পিঁয়াজখিনি ভাজি থাকোঁতে মই ইয়াতে যিটো মছলাৰ পেষ্ট বনাই থৈছিলোঁ সেইটোও দি দিলোঁ, আৰু মছলাৰ পেষ্টটো দিয়াৰ পাছত মই এইখিনি প্ৰায় 10 মিনিটমান ভাজিছোঁ। আৰু তেতিয়ালৈকে পিঁয়াজখিনি সম্পূৰ্ণ ৰঙচুৱা হৈ গৈছে। আৰু প্ৰায় 10 মিনিটমানৰ পাছত ইয়াতে মই দিছোঁ মেৰিনেট কৰি থোৱা মাংসখিনি। মাংসখিনি কেৰাহীত দিওঁতে গেছৰ ফ্লেমটো হাইতে আছে, আৰু প্ৰথম 20 মিনিটমান মই হাই ফ্লেমতে গোটেই মাংসখিনি ভাজি ল'ম। আৰু ছাগলী মাংস আপোনালোকে যিমানেই ভাজিব সিমানেই ইয়াৰ টেষ্টটো বাঢ়িব। আৰু যিহেতু মই এইটো অমিতা দিয়েই ৰান্ধিম, গতিকে এনেও মাংসখিনি খাবলৈ কোমলেই হ'ব, কাৰণ অমিতাই ছাগলী মাংসটো পূৰা কোমল কৰি দিয়ে। আৰু এনেকেই মাংসখিনি লৰাই লৰাই মই ভাজি আছোঁ, যিহেতু গেছৰ ফ্লেমটো হাইত আছে, নহ'লে কেৰাহীৰ তলত মাংসখিনি লাগি যাব পাৰে। বিছ মিনিটমান হাই ফ্লেমত ভজাৰ পাছত মই গেছৰ ফ্লেমটো মিডিয়ামলৈ লৈ গ'লোঁ, আৰু ভাজি থাকোঁতে ইয়াতে মই দিছোঁ আন্দাজ মতে নিমখ। মাংসখিনি ভাজি থাকোঁতে মই ঢাকিও দিছোঁ, কাৰণ ঢাকন দিলে মাংসখিনি সোনকালে সিজে। মাংসখিনি কেৰাহীৰ তলিত লাগি যোৱাত ইয়াতে মই অকণমান পানী দি দিলোঁ, আৰু এনেকৈয়ে মাংসখিনি প্ৰায় 1/2 ঘণ্টামান ভজাৰ পাছত ইয়াতে মই দিলোঁ কাটি থোৱা আলু আৰু অমিতাখিনি। আলু আৰু অমিতা দিয়াৰ পাছতো মই মাংসখিনি প্ৰায় 20 মিনিটমান ভাজিছোঁ, আৰু প্ৰথমতে আলু আৰু অমিতা দিয়াৰ পাছত মোৰ কেৰাহীখনত লৰাবলৈ দিগদাৰেই হৈছে, দেখিছেনে কিয়ান ওপৰলৈকে হৈ গৈছে। কিন্তু অলপ দেৰি এনেকৈ ভজাৰ পাছত দেখিব গোটেইখিনি জাহ যাবলৈ আৰম্ভ কৰিছে। গেছৰ ফ্লেমটো মই মিডিয়ামতে ৰাখিছোঁ, নহ'লে তলত লাগি যায় যে।
আৰু এনেকেই মই এখিনি লৰাই লৰাই ভাজি আছোঁ। আলু অমিতা দিয়াৰ পাছত 20 মিনিটমান ভজাৰ পাছত আপোনালোকে ভাজি খিনিলে মন কৰিছে চাগে আগতকৈ কিমান কমি গৈছে, অৰ্থাৎ আলু আৰু অমিতাখিনিও সিজিবলৈ আৰম্ভ কৰিছে। এতিয়া ইয়াৰে মই আলু এটুকুৰা চেক কৰি চাইছোঁ, দেখিছেনে আলু টুকুৰা সম্পূৰ্ণ সিজি গৈছে, অৰ্থাৎ এইখিনি পানী দিবৰ কাৰণে হৈ গৈছে। মাংসখিনি মই পুনৰ এবাৰ ভালকৈ লৰাই লৈছোঁ আৰু গেছৰ ফ্লেমটো হাইলৈ লৈ গ'লোঁ আৰু এতিয়া মই ইয়াতে দিম গৰম পানী। পানীৰ জোখটো আপোনালোকে নিজৰ মতে দিব আৰু মই যিহেতু এইখিনি আঞ্জা বনাম সেয়েহে ইয়াত মই পানীৰ পৰিমাণটো অলপ সৰহকৈ দিছোঁ। পানীখিনি দিয়াৰ পাছত মাংসখিনি মই ঢাকন দি প্ৰায় আধা ঘণ্টামান হাই ফ্লেমত উতলিবলৈ দিলোঁ। আধা ঘণ্টাৰ পাছত ঢাকনখন দাঙি দেখুৱাইছোঁ, চব আঞ্জা পৰা উতলি আছে। এতিয়া মই এই আঞ্জাখিনি ঢাকন নিদিয়াকৈ পুনৰ 20 মিনিটমান উতলিবলৈ দিম, কাৰণ ঢাকন দিলে পানীটো নুশুকাব আৰু ইয়াৰে মই অকণমান পানী শুকুৱাব লাগিব। উতলি থকা আঞ্জাৰ প্ৰায় এটুকুৰা অমিতা মই আপোনালোকক চেক কৰি দেখুৱাইছোঁ, চাওক অমিতা টুকুৰা পূৰা সিজি গৈছে। আলুখিনিটো প্ৰথমতে সিজিছিলে, এতিয়া অমিতাও সিজি গ'ল, অৰ্থাৎ আমাৰ ছাগলী মাংসৰ আঞ্জা ৰেডি হৈ গ'ল। আঞ্জাখিনি পুনৰ এবাৰ মই ভালকৈ লৰাই ল'লোঁ আৰু 20 মিনিটমান এনেকৈ হাই ফ্লেমত উতলাৰ পাছত মই এতিয়া ইয়াৰ গেছৰ ফ্লেমটো অফ কৰি দিম। আৰু এয়া আমাৰ অমিতা দি ৰন্ধা ছাগলী মাংসৰ জোল ৰেডি হৈ গ'ল। আঞ্জাখিনি কালাৰটো চাওক কিমান ধুনীয়া হৈছে নহয়নে, ইয়াৰে মই অলপ এতিয়া খাবৰ কাৰণে বাঢ়ি ল'লোঁ। আপোনালোকে যদি আগতে কোনোবা এনেকৈ অমিতা দি ছাগলী মাংস খাই চোৱা নাই এবাৰ ৰান্ধি খাই চাবচোন, খাই বহুত ভাল পাব। ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোলৈকে থাকিলে বহুত বহুত ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।